আজি আজি লক্ষ্মী পূজা আৰু লক্ষ্মী পূজাৰ বিশেষকে এই বিশেষ পূজাখনে এক ঐতিহ্য বহন কৰি আহিছে ১৪২ বছৰ গৰকাই এখন পূজা কমিটিত আমি উপস্থিত আছো যত এখন পূজা কমিটি হৈছে মিৰ্জাৰ বৰিঘাট পূজা মণ্ডপ আৰু সতীৰ্থ কেমেৰা সতীৰ্থ জিনটোৱে দেখাব এক এক উখল মাখল পৰিৱেশে বিৰাজমান কৰিছে আধ্যাত্মিক পৰিৱেশে বিৰাজমান কৰিছে লক্ষ্মী পূজাৰ আচলতে বিশেষকৈ এই পূজাখনে তিনিদিনীয়াকৈ এবাৰ উদযাপন কৰিছে আৰু এবাৰ বিশেষ এই পূজাখনে আচলতে দক্ষিণ কামৰূপৰ মিৰ্জাৰ যি বৰিঘাট পূজা মণ্ডপ আছে পূজা এই লক্ষ্মী পূজাখনে আচলতে এইবাৰ ১৪২ বছৰ অতিক্ৰম কৰিছে আৰু এক আধ্যাত্মিক পৰিৱেশে বিৰাজমান কৰিছে আৰু ধন ঐশ্বৰ্যৰ দেৱী লক্ষ্মীক আচলতে পূজা কৰা হয় প্ৰত্যেকঘৰ মানুহতে প্ৰত্যেকঘৰ ব্যক্তিয়ে আচলতে এই লক্ষ্মী পূজা পালন কৰে আৰু বিশেষকৈ এই পূজাখনে তাৎপৰ্য বহন কৰি আহিছে বিশেষকৈ দক্ষিণ কামৰূপৰ মিৰ্জাৰ যি বৰিঘাট পূজা সমিতি আছে পূজা সমিতিয়ে ইতিমধ্যে ১৪১ বছৰ অতিক্ৰম কৰি ১৪২ বছৰত ভৰি দিছে আৰু আমি সামগ্ৰিক দৃশ্যটো জিনটোৰ সতীৰ্থ কেমেৰা জিনটোৰ সহযোগত আমি ৰেনবি নিউজৰ পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাবলৈ আহ্বান জনাইছোঁ একেধৰণে আধ্যাত্মিক পৰিৱেশে বিৰাজমান কৰিছে এই পূজা সমিতিখন আৰু ইতিমধ্যে ৭:৪১ যি পূজা ইতিমধ্যে যি ৭:৪১ পূজা আৰম্ভ হ'ব আৰু ইতিমধ্যে বেদিত প্ৰতিষ্ঠা কৰিছে মা লক্ষ্মীক আৰু ইতিমধ্যে এই পূজাখনৰ কিছু মাহাত্ম্য আছে আৰু আমি কিছু কথা পাতিবলৈ আমি চেষ্টা কৰিম দৰ্শনাৰ্থী আহিছে বা ভক্তগণ আহিছে ভক্তগণে তেওঁলোকৰ নিজৰ নিজৰ মনোবাঞ্ছাৰ হকে তেওঁলোকে চাকি নৈবেদ্য ইয়াত আগবঢ়াইছে আৰু এই পূজাখনৰ এক ঐতিহ্য বহন কৰি আহিছে আমি পোনপটীয়া সম্প্ৰচাৰযোগে এনবি নিউজৰ দৰ্শকসকলক দেখুৱাইছোঁ কিদৰে এতিয়া ৭ গৈছে আৰু ৭ লগে লগে এতিয়া ভক্তগণ আহিছে আৰু ইতিমধ্যে ৭:৪১ ৰীতি নীতি অনুসৰি তিথি মিলিছে আৰু দেখা পোৱা গৈছে এক উখল মাখল পৰিৱেশে বিৰাজমান কৰিছে আৰু আধ্যাত্মিক পৰিৱেশে ইয়াত বিৰাজমান কৰিছে আৰু কিছু কথা পাতিবলৈ আমি চেষ্টা কৰিম এগৰাকী বাইদেউ আছে বাইদেউ ক'ৰ পৰা আহিছে আপুনি মই বিজয়নগৰ বিজয়নগৰ কেনেকুৱা লাগিছে আজি যিহেতু লক্ষ্মী ভাল লাগিছে প্ৰত্যেকবাৰে আহোঁ আমি ইয়াতে ভাল লাগিছে বহুত কি বিচাৰিব লক্ষ্মীক কি বিচাৰিব এই আৰু জীৱনটো যাতে ভালকৈ চলি যায় লক্ষ্মী মায়ে আমাক দয়া কৰি থাকে আৰু চাই থাকে সেয়াই আৰু এই মুহূৰ্তত আমি কিছু এগৰাকী বাইদেউৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছোঁ আৰু ইতিমধ্যে ব্যাপকভাৱে আহিছে ভক্তসকল আহিছে আৰু লালি নিচিগা ভিৰ বুলি ক'ব লাগিব যে লক্ষ্মীক ইতিমধ্যে এই পূজা কমিটিখনে তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে তেওঁলোকে আয়োজন কৰিছে আৰু হিন্দুৰ বৈদিক সনাতনী যি ধৰ্মৰ মতে আচলতে লক্ষ্মীক আচলতে প্ৰতিঘৰ অসমীয়া মানুহে বা প্ৰতিজন ব্যক্তিয়ে তেওঁলোকে লক্ষ্মীক পূজা কৰে অৰ্থাৎ ধন ধানেৰে যিহেতু পৰিপূৰ্ণ হয় ঘৰখন অৰ্থাৎ দেশৰ লগতে ৰাজ্যখন মংগল হয় তাৰে কামনা কৰি তেওঁলোকে আহিছে আৰু কিছু আমি কথা পাতিবলৈ চেষ্টা কৰিম পৰিচালনা সমিতি আছে পৰিচালনা সমিতিৰ পৰা কিছু কথা পাতিবলৈ চেষ্টা কৰিম দাদা এইবাৰ কিমানদিনীয়াকৈ পূজা আয়োজন কৰিছে তিনিদিনীয়াকৈ বুলি আমি জানিব পাৰিছোঁ কি ক'ব বিচাৰিব কি কি কাৰ্যসূচী থাকিব বিশেষ আমাৰ ইয়াতে আজি সাংস্কৃতিক অনুষ্ঠান আছে অহাকালিও পূজা হ'ব অহাকালিও আমাৰ সাংস্কৃতিক অনুষ্ঠান আছে আৰু খুব ভাল লাগিছে ভগৱান ৰাইজৰ অধিক সমাগম ঘটিছে তো সকলোকে শুভকামনা কৰিলোঁ ইতিমধ্যে এই পূজাখনে ১৪১টা বৰ্ষ অতিক্ৰম ১৪২ বছৰ অতিক্ৰম ১৪২ এক আধ্যাত্মিক পৰিৱেশ বহুত বহুত ভাল লাগিছে আৰু ভগৱান ৰাইজক অশেষ ধন্যবাদ জনাইছোঁ আমাৰ কমিটিৰ তৰফৰ এতিয়া দেৱীক প্ৰতিষ্ঠা কৰা হৈছে দেৱীৰ পূজা চলি আছে এতিয়া এগৰাকী ভক্তগণ আছে ভক্তৰ পৰা কিছু কথা পাতিবলৈ চেষ্টা কৰিছোঁ দাদা আপুনি পৰিচালনা সমিতিৰ হয় এগৰাকী সদস্য কি ক'ব বিচাৰিব কিবা মাহাত্ম্য আছে নেকি এই পূজাখনক লৈ মাহাত্য মানে চাওক আমাৰ পূৰ্বপুৰুষে এই পূজাখন স্থাপন কৰি দিছে আজিৰ পৰা ১৪২ বছৰ আগতে তেতিয়াৰ পৰাই এই পূজাখন চলি আছে মাহাত্ম্য মানে ধৰ আমি এখন কৃষি প্ৰধান দেশৰ নাগৰিক কৃষি প্ৰধান অঞ্চল গতিকে ইয়াৰ সকলো মানুহে লক্ষ্মী দেৱীক পূজা আৰাধনা কৰে আৰু মানে কি এটা হেৰি আছে কি এই অঞ্চলত মানে এই পূজাখন সমগ্ৰ অসমত মানে জনাজাত হৈ গৈছে এইখন এখন বৃহৎ লক্ষ্মী পূজা বৰিয়াটো লক্ষ্মী পূজাখন এইখন ১৮৯২ চনত স্থাপিত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এইদৰে আছে ভক্তগণ আহিছে আৰু লগ্ন ইতিমধ্যে যি লক্ষ্মীক ইতিমধ্যে প্ৰতিষ্ঠা কৰিছে মা লক্ষ্মীক প্ৰতিষ্ঠা কৰিছে আৰু লগ্ন কিছু সময় পিছতে লগ্ন আৰম্ভ হ'ব ৭:৪১ পৰা কাইলৈ বিয়লি প্ৰায় ৪:55 লগ্ন থাকিব আৰু এই সময়ছোৱাত লক্ষ্মীক আৰাধনা কৰিব অসমৰ প্ৰতিগৰাকী দৰ্শকে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দক্ষিণ কামৰূপৰ যি মিৰ্জাস্থিত এই বৰিঘাট পূজা মণ্ডপ আছে পূজা মণ্ডপ ইতিমধ্যে আধ্যাত্মিক পৰিৱেশে বিৰাজমান কৰিছে আমি
কেমেরা সতীর্থ জিন্তুক অনুরোধ জানাইছো দেখাব কারণে এক উখল মাখল পরিবেশে বিরাজমান করেছে আর আমি দেখাই যাব পুনপুটিয়া সম্প্রচার যোগে আর আমি কিছু কথা পাতবলে চেষ্টা করি ভক্তরপা কন্টি কোরপা আইসা বাতরহাট বাতরহাটরপা কেনকা লাগছে এক আধ্যাত্মিক পরিবেশের মাজত আইসা ভালে লাগিছে আহুয়ে প্রতিবছরে হ্যাঁ দেখা পা গেছে মহানগরী বা পার্শ্ববর্তী অঞ্চল দক্ষিণ কামরূপা বিভিন্ন জায়গার পর এই ভক্তগণ আহিছে আর আমি পুনপুটিয়া সম্প্রচার যোগে আমি লক্ষ্মী মন্দিরের যেবিক প্রতিষ্ঠা করেছে দেবীক প্রতিষ্ঠা করার অর্থে আহিছে আর প্রতিষ্ঠা করার পিছতে যেলকর মনোকামনার অর্থে আহিছে নিজ নিজ মনোকামনার অর্থে নিজের নিজের মনোকামনার অর্থে এই পূজাভাগলে আহিছে আর উত্তর দক্ষিণ কামরূপর এই বৃহত্তর মির্জা অঞ্চলের এই পূজাভাগর কিছু হাতপর্ক বিষয়ে আমি কথা পাতবলে চেষ্টা করি আর এই আমি কিছু ভিড়ের মাজত আছো বাইদেউ কোরপা আহিছে কোরপা আহিছে কেনকা লাগিছে আজি লাগিছে কি বিচারিবা মা লক্ষ্মী কি বিচারিবা সকলরে ভালো কেকে বিচারিম আর আমি কথা পাতবলে বাইদেউ কোরপা আহিছে ওই পলাশবাড়ি পড়া কেনকা লাগিছে আগতে আহেনে আহো মার ঘরিয়াতে ভাল লাগিছে ভাল লাগিছে আ দেখা পাওয়া গৈছে আমি কিছু কথা পাতবলে চেষ্টা করিম দাদা কিমান কিমানমান আশা করে ভক্তগণ কিমানমান আশা করেছে ভক্তগণ এতিয়া মুঠতে 3000 মান মানুষ হয়েছে আর যা চাকো আর আহিব আছে বহুত আহিব আছে বেদিক প্রতিষ্ঠা করা হয়েছে কি কয় বেদিক প্রতিষ্ঠা করা হয়েছে মা দেবীক প্রতিষ্ঠা করা হয়েছে আর আমার মানে বাবন আছে প্রতিষ্ঠা করে আছে আকো আর রাতে 12টা লই মানে আমার হোম যোগ্যতা হব আর লোকে মানে এতে দর্শন হব আকো তিনিদিনাকৈ এবাৰ অনুষ্ঠিত হৈছে তিনিদিনাকৈ কাৰ্যসূচী হৈছে প্ৰথম দিনাখনে হ'ব আপোনাৰ আমাৰ লক্ষ্মী পূজাৰ মানে নিয়ম নীতিখিনি আৰু ৰাতি হ'ব আমাৰ নাম প্ৰসম আৰু ইচ্ছা দিয়ে আমাৰ হেৰি হ'ব এই পাৰ্টি হ'ব